Hello everyone, so this lifestyle Assam channel or onno eta recipe video lo apnalokok punorba swagotom janaisu. Aji moi apnalokoloi jola mitha tenga tinuta khwat pora eta recipe loi ahisu. Apnaloke dhoriba parise ne baru aam papor বহুতে টেস্টি হয় খাবলৈ এই গৰমৰ দিনতটো বহুতে ভাল লাগে আপোনালোকে বনাই কেবিদিনৰগু ৰাখিব পাৰে তেতিয়া হলে বলক মইনু এই আম পাপৰ ৰেচিপিটো কেনেকৈ বনালো ভিডিওটো মাজলৈ আগবাহু এই আম পাপৰ বি বনাবলৈ চাৰিটা মই কেঁচা আম লৈছো পকা আম নহয় মই এই কেঁচা আম ইউজ কৰিম আমকিটা বাকলি গুচাই লৈ সৰু সৰু টুকুৰা কৰি লম এইদৰে চাও এটা কুকাৰত মই এগিলাস পানী লৈ এই কাটি ৰখা সৰু সৰু আমৰ টুকুৰাখিনি ইয়াত দি দিম এটা দুটা সিটি আহালৈকে এখিনি হিজাই লম আপোনালোকে কুকাৰৰ হলনি বেলেগ সসতো হিজাই লব পাৰে মই কুকাৰত সোনকালে হ'ব কাৰণে হিজাই লৈছো সিটি আহি গল মু দুটা এতিয়া আমখিনি ঠাণ্ডা হোৱাৰ আগতে মই এইদৰে পলিথিন এখন লৈ এইদৰে মই ঘিউ খানি লৈছো এই ব্ৰাছৰ সহায়ত এতিয়া এটা বাতি লৈ এখন চাকনি লৈছো এতিয়া মই যিখিনি আম হিজাই ৰাখিছিলো সেইখিনি ইয়াত দি দিম আপোনালোকে চাকনিত নহলে মিক্সিটো এখিনি পিছি লব পাৰে মই ইয়া সিদ্ধ হৈ গৈছে ভালদৰে সিজিছে সেইকাৰণে মই ইয়াতে চালি লম কাৰণ এখিনি মিহি পেষ্ট হ'ব লাগিব আপোনালোকে যদি ভালদৰে নিখিজে আমখিনি তেতিয়াহলে মিক্সিত এবাৰ দি লব মই এইদৰে চালনিতে চালি লৈছো এতিয়া মই আমখিনি চালা হৈ গৈছে চাও কিমান মিহি পেষ্ট হৈ যায় এইদৰে যদি আম পাপৰ এবাৰ বনাই থৈ দিয়ে দুমাহলৈকে খাই থাকিব পাৰিব এতিয়া মই এখন কেৰাহী লম কেৰাহীত এতিয়া যিখিনি মই চালি ৰাখিছিলো আম এইখিনি দি দিছো গেছটো একে লো কৰি ৰাখিব এতিয়া মই আধা কাপ এই কাপটো জুখাই আধা কাপ চেনি দিছো या आधा चामच जीरा पाउडार दिसु आधा चामच रेड चिली पाउडार दिसु आधा चामच गरम मसला पाउडार दिसु या आधा चामच निमक दिसु এতিয়া মই এখিনি ভালদৰে লৰাই দিম এইদৰে চাওক এইদৰে লৰাই থাকিব আপোনালোকে লৰাটো বন্ধ নকৰিব কন্টিনিউ লৰাই থাকিব এইদৰে নহলে লাগি ধৰিব পাৰে আজি যদি কোনোবা নতুনকে বন্ধু-বান্ধৱে মোৰ চেনেলটো চাই আছে তেতিয়া হলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো দবাই দিব তেতিয়া মই দি থকা নতুন নটিফিকেশন সমূহ আপোনালোকে পোন প্ৰথমে পাই থাকিব আৰু ভিডিওটো শেষলৈকে চাই থাকিব এইদৰে এখিনি 10 মিনিট মান হোৱাৰ পিছতে আপোনালোকে এইদৰে চেক কৰি চাব এখন প্লেটত দি ললে এই সাইডতে পানী আহা নাই দেখিছে মই এখিনি ৰেডি হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিম এতিয়া মই যিখন প্লাষ্টিকত মই ঘিউ খানি ৰাখিছিলো তাত মই এইদৰে দি দিম লগে লগে এইদৰে দি দিব গৰম হৈ থাকে সাৱধানে কৰিব কামটো এতিয়া মই চামুচৰ সহায়ত এখিনি বহলাই দিম এইদৰে লাহে লাহে গুটিখিনি মই পলিথিনখনত বহলাই দিম পাপৰখন যিমান পাতল হয় সোনকালে শুকায় যিমান পাতল কৰিব সিমান সোনকালে শুকাব পাপৰখন মই এইদৰে বাছৰ সহায়ত অলপ বহল কৰি দিছো আপোনালোকে এখিনি ৰ'দতো দিব পাৰে নহলে ফেনৰ তলতো শুকাব পাৰে মই এদিন ফেনৰ তলত ৰাখিলো আৰু এদিন ৰ'দত দিলো এয়া মোৰ পাপৰটা ৰেডি হৈ গৈছে পলিথিনৰ পৰা এইদৰে অতৰাই আনিলে উঠি আহে চাও কিমান সুন্দৰ হয় বহুতে টেস্টি লাগে খাবলে আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এতিয়া আমৰ সিজন হয় এইদৰে বনাই ৰাখিলে আপোনালোকে খাই থাকিব পাৰিব 2 মাহ 3 মাহলৈকে মই এতিয়া এখিনি কাটি লম সাইজত আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকৈ কাটিব পাৰে মই এখিনি প্ৰথমতে দীঘল দীঘলকৈ কাটি লম এতিয়া এইদৰে কাটি হোৱাৰ পিছত আকৌ ইখনৰ ওপৰত দি দিম এইদৰে সমান হৈ যায় তেতিয়া গুটিখিনি পাপৰ এটা সাইজত ওলাই যাব এইদৰে চাওক একেবাৰে ইজি ৰেচিপি হয় এইদৰে বনাই ৰাখি খাই বহুতেই ভাল লাগে আম টেঙাটো সকলোৱে ভালেই পায় নিশ্চয় মই হলে বহুতেই ভাল পাওঁ এইদৰে বনাই ৰাখি আপোনালোকে যেতিয়াই মন যায় তেতিয়াই আম পাপৰৰ মজা ল'ব পাৰে আকৌ এইদৰে সৰু সৰুকৈ মই কাটি ললো মোৰ পাপৰখিনি কাটি হৈ গৈছে মই এইদৰে কাটি ললো সৰু সৰুকৈ আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকৈ ৰাখিব পাৰে মই এইদৰে সৰু সৰু কৰি ৰাখিলো ভিডিওটো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব ভিডিওটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ আকৌ আহিম নতুন নতুন ভিডিঅ' সমূহ লৈ তেতিয়ালৈকে বাই বাই